মঙলদৈ জনাঞ্চলত প্ৰৱেশ কৰা ঘুঙক লৈ এতিয়াও আতংক অব্যাহত আছে। মাইক যোগে ঘোষণা কৰি ৰাইজক ঘৰৰ ভিতৰতে থাকিবলৈ বন বিভাগে আহ্বান জনাইছে। মুক্ত বিচৰণ কৰা ঘুঙক পিঞ্জৰাবদ্ধ কৰিবলৈ বন বিভাগৰ চেষ্টা এতিয়াও অব্যাহত আছে। শুকুৰবাৰে মঙলদৈ কৰিম চকত ঘুঙৰ আক্ৰমণত এজন বনকৰ্মী সহ দুজন আহত হৈছে। আমি কালিৰ দিনটোতো অৰ্থাৎ শুকুৰবাৰৰ দিনটোৰ সবিশেষ আমি দেখুৱাই গৈছিলোঁ। এটা ঘুং ওলাইছে আৰু ঘুঙে আতংকৰ সৃষ্টি কৰিছে। তাৰ পিছতে ঘুঙে এখন বিদ্যালয়ত এই ঘুংটো সোমাই প্ৰৱেশ কৰে। তাৰ পৰৱৰ্তী সময়তে যথেষ্ট আতংকৰ সৃষ্টি হয়। সেই সময়ছোৱাতে এজন লোকে জানিব পৰা অনুসৰি এজন লোকৰ বাসগৃহৰ ভিতৰৰ ফালে ঘুংটো যিহেতু সোমাই গৈছিল, তাত অন্য এগৰাকী ব্যক্তি আছিল আৰু ব্যক্তিগৰাকী ঘুঙে আক্ৰমণ কৰিছিল। পৰৱৰ্তী সময়ত বন বিভাগক খবৰ দিয়া হৈছিল। বন বিভাগ ঘটনাস্থলত উপস্থিত হৈছিল। বন বিভাগৰ দুজনকৈ লোকক আক্ৰমণ কৰিছিল ঘুংটোৱে। আৰু তাৰ সেই সময়ছোৱাৰে পৰা যিহেতু তাত বন বিভাগ সষ্টম হৈ আছে, বিভিন্ন ধৰণৰ পৰিপন্থা ইতিমধ্যে অৱলম্বন কৰা হৈছে। আমি কিছু ভিজুৱেলছ আমাৰ হাতত আহি পৰিছে, আমি সেয়া দেখুৱাই গৈছোঁ। এই স্থানতে ঘুংটো আছে আৰু এনেধৰণে ঘুংটো বিচাৰি থকা হৈছে। দুষ্প্ৰাপ্য ঘুংটো চাবলৈও তাত ৰাইজে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। আৰু এফালে ঘুঙৰ আতংক, আনফালে ৰাইজে ঘুং চাবলৈ গৈছে, কাৰণ ঘুং এটা দুষ্প্ৰাপ্য জন্তু। গতিকে ঘুং চাবলৈ ৰাইজৰ ভিৰ তাত দেখিবলৈ পোৱা গৈছে। আৰু এখন বিদ্যালয়ত প্ৰৱেশ কৰিছিল কালিৰ দিনটোত, আমি সেই দৃশ্য দেখুৱাই গৈছিলোঁ। আৰু আজি দেখুৱাইছোঁ যে বন বিভাগে বিভিন্ন পন্থা অৱলম্বন কৰিছে যাতে ঘুংটোক সেই স্থানৰ পৰা হয়তো খেদিব পাৰে আৰু নাইবা ট্ৰাংকুলাইজ কৰিব পাৰে। তেনেধৰণৰ কিবা এটা ব্যৱস্থা নিশ্চিতভাৱে বন বিভাগে গ্ৰহণ কৰিব, কিন্তু পুনৰ এবাৰ কৈছোঁ, পিঞ্জৰাবদ্ধ কৰিবলৈ যিহেতু বন বিভাগে চেষ্টা কৰি আছে। এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ নৱজ্যোতি মহন্তৰ সৈতে। নৱজ্যোতি, আপোনাৰ ওচৰলৈ আহিছোঁ। কালিৰ পৰা আজিলৈকে এই মুহূৰ্তলৈকে তাত একেধৰণৰ আতংক বিৰাজ কৰি আছে। নৱ, আৰু এটা কথা জানিব বিচাৰিম, বন বিভাগৰ লোকে কেনেকুৱা ধৰণৰ ব্যৱস্থা এই মুহূৰ্তত গ্ৰহণ কৰিছে বা ঘুংটো এতিয়া ক'ত থাকিব পাৰে, এই সকলোবোৰ সামৰি নৱ আপুনি আমাক জনাব। নিশ্চয়কৈ পাপৰি, আমি উল্লেখ কৰিব লাগিব যে যোৱাকালি দিনৰ ভাগত প্ৰায় 11 বজাত এই ঘুংটো দেখিবলৈ পোৱা গৈছিলে। এজন শিশুক আক্ৰমণ কৰিছিলে আৰু তাৰপিছতেই ঘুং থকা বুলি বন বিভাগৰ লোক এটাই উপস্থিত, আৰু ৰাইজেও প্ৰত্যক্ষ কৰিছিলে ঘুংটো। আৰু অৱশেষত বন বিভাগৰ লোক, আৰক্ষী লোক উপস্থিত হৈছিল আৰু যথেষ্ট হাজাৰ হাজাৰ লোক এইটো সমবেত হৈছিল। আৰু হোৱাৰ পিছতেই বন বিভাগৰ লোকে তৎপৰতাৰে তেওঁলোকে এই ঘুংটোক পিঞ্জৰাবদ্ধ কৰাৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছে। আৰু লগে লগে খবৰ দিয়া হৈছিল গুৱাহাটীৰ এটা টীম, যি চিৰিয়াখানাত যি থকা যি টীম, এই ট্ৰেংকুলাইজ কৰা যি টীম, এই টীমটোক খবৰ দিয়া হৈছিল আৰু লগে লগে সেই টীমটো আহি উপস্থিতছিল। কিন্তু উল্লেখ কৰিব আমি লাগিব যে গুৱাহাটীৰ পৰা আহি পাওঁতে প্ৰায় 4 বজাত সেই টীমটো আহি পাইছিল। অহাৰ পিছতে প্ৰায় 1.5 ঘণ্টামান তেওঁলোকে অভিযান চলাইছিল দিনটোত, কিন্তু অভিযান চলোৱাৰ সময়ত প্ৰত্যক্ষ কৰিছিল ঘুংটোক। তথাপিও কিন্তু এই ঘুংটোক পিঞ্জৰাবদ্ধ কৰাই হওক বা ট্ৰেংকুলাইজ কৰাই হওক, এই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিলে। আৰু আমি উল্লেখ কৰিব লাগিব, নিশাৰ ভাগত বন বিভাগৰ লোক উপস্থিত আছিল এই যি স্থানত ঘুংটো থকা সন্দেহ কৰিছিল, এই স্থানত লোক উপস্থিত আছিল, লগতে লাইটেৰে সম্পূৰ্ণ পোহৰাই তোলা হৈছিল। আৰু সেই স্থানত বন বিভাগৰ লোক, আৰক্ষী লোকসকল উপস্থিতিত নিৰীক্ষণ ৰাখিছিল। কিন্তু নিশাৰ ভাগত যিটো যথেষ্ট বৰষুণ হৈছিল, বৰষুণৰ ফলত সম্ভৱতঃ এই ঘুংটো ওলাই যোৱাৰ এটা সম্ভাৱনা কৰিছে, আশা কৰিছে যে এই স্থানৰ পৰা সম্ভৱতঃ ওলাই গৈছে এই ঘুংটো। আৰু যি স্থানত ঘুংটো থকাৰ সন্দেহ কৰিছিল, আমি উল্লেখ কৰিব লাগিব যে সেই স্থানত জে চি বি লগাই ৱাল ভাঙি সেই স্থানত প্ৰৱেশ কৰিছিল। প্ৰৱেশ কৰি সম্পূৰ্ণ স্থান নিৰীক্ষণ কৰিছিল বন বিভাগৰ লোকে, আৰক্ষী লোকে, কিন্তু সেই স্থানত কিন্তু ঘুংটো দেখিবলৈ নাপালে। আমি শেহতীয়াভাৱে এটা দৰ্শকসকলক ব্ৰেকিং নিউজ দিব বিচাৰিছোঁ যে এই স্থানৰ পৰা গুৱাহাটীৰ পৰা অহা যি টীম আছে, ইতিমধ্যে টীমটো গুৱাহাটীলৈকে ৰাওনা হৈছে। তেওঁলোকে যদি ঘুংটো দেখি পায় ৰাইজে তেতিয়াহ'লে পুনৰ তেওঁলোক আহিব, কিন্তু এতিয়া বৰ্তমান তেওঁলোকৰ যি অভিযান সামৰণি হৈছে, বন বিভাগৰ লোক কিন্তু এটা উপস্থিত আছে। আৰু উল্লেখ কৰিব লাগিব, ৰাইজ কিন্তু যথেষ্ট আতংকিত হৈ আছে। মঙলদৈ চহৰৰ মাজমজিয়া বুলি ক'ব লাগিব, এয়া মঙলদৈ চহৰৰ টেঙাবাৰী অঞ্চল, যিটো অঞ্চল 4 নম্বৰ অৰ্থাৎ এতিয়া তাত বন বিভাগৰ লোক আছে আৰু গুৱাহাটীৰ পৰা যিটো টীম গৈছিল সেই টীমটো ইতিমধ্যে উভতি আহিছে নব, কাৰণ কালিও আপুনি কৈছে যে জে চি বিৰ সহায়ত সেই ৱাল বা সেই দেৱালখন ইতিমধ্যে ভাঙি পেলোৱা হৈছে য'ত ঘুংটোৰ অৱস্থিতি সন্দেহ কৰা হৈছিল। কিন্তু এটা প্ৰশ্ন উত্থাপন হৈছে নব, যে ঘুংটো তাত আছে বা অন্য ঠাইত আছে নেকি, বা সেই যিটো অঞ্চলত ঘুংটোৱে প্ৰৱেশ কৰিছিল সেই অঞ্চলটো কেনেকুৱা, কিমান ঘন হ'ব পাৰে, ক'ৰবাত লুকাই থকাৰ সম্ভাৱনা থাকিব পাৰে নেকি, এনেকুৱা ধৰণৰ প্ৰশ্ন থাকিব এতিয়া। গতিকে ৰাইজ নিশ্চিতভাৱে আতংকিত হৈ থাকিব যেতিয়ালৈকে নিজ চকুৰে পুনৰ এবাৰ প্ৰত্যক্ষ নকৰে ঘুংটো। নিশ্চয়কৈ পাপুৰি, আচলতে ৰাইজ আতংকিত হৈ আছে যে ঘন
বসতি থকা এইটো অঞ্চল আৰু কৈছো যে মঙলদৈ চহৰ যিটো অঞ্চল কেইবাটাও বহু ঘৰ ইয়াতে আছে বহু পৰিয়াল ইয়াতে আছে এই পৰিয়ালৰ আমি যে দৃশ্য দেখিলে গম পাব যে কি ধৰণে বিদ্যালয়ৰ মাজেৰে বিদ্যালয়ৰ চৌহদত প্ৰৱেশ কৰিছিল এই ঘুমটোৱে লগতে ঘৰৰ বাৰণ্ডাত প্ৰৱেশ কৰিছিল এনেধৰণৰ পৰিৱেশ সৃষ্টি হৈছিল আচলতে এই খন জনবসতি থকা অঞ্চলত কি ধৰণে প্ৰৱেশ কৰিলে সেয়া কিন্তু আচৰিত প্ৰশ্ন আৰু তেনে সময়তে আমি যিহেতু ক'ব লাগিব যিহেতু এতিয়ালৈ ঘুমটো দেখিবলৈ পোৱা নাই তাৰ কাৰণে যথেষ্ট আতংকিত হৈছে ৰাইজ ক'ত গ'ল বা আছেনে নাই সেয়া কিন্তু এতিয়াও বন বিভাগৰ লোকে কিন্তু স্পষ্ট কৰিব পৰা নাই বন বিভাগৰ লোক যিটো মঙলদৈ বন বিভাগৰ লোক যিটো উপস্থিত আছে তেওঁৰ পৰা আমি এইটো জানিব বিচাৰিম এতিয়া আপোনালোকৰ অভিযান যি অভিযান গুৱাহাটী পোহা টীমে চলাইছিলে বা আপোনালোকৰ সহযোগত চলাইছিলে এই অভিযান এতিয়া সামৰণি মাৰিলে চাওক যোৱা নিশাৰ পৰা যোৱাকালিৰ পৰা যিটো ঘুমটোৱে য'ত অৱস্থান গ্ৰহণ কৰি আছিলে আমি অভিযান আপোনালোকৰ লগতে আমি অভিযান আৰম্ভ কৰিলোঁ নিশা যি স্থানত ঘুমটো আছিলে প্ৰবল বৃষ্টিপাত হ'ল বৃষ্টিপাতৰ ফলত আমি আছোঁ মানুহখিনি ইয়াত পুলিচ প্ৰশাসন আমাৰ পৰিষ্টৰ মানুহ সকলোৱে আমি সজাগ দৃষ্টি দি আছিলোঁ বৃষ্টিপাতৰ ফলত কি হ'ল যে কোনফালে গতি কৰিলে নিশ্চয় গতি কৰিব কাৰণ যি যি স্থানত যোৱাকালি আছিলে আজি ৰাতিপুৱা আমি যোৱাকালি আজি আপোনালোকে দেখি দেখিব পাইছে দেখিলে হৈছে ঘুমটো এতিয়ালৈকে তাৰ পৰা ওলাই গৈছে নাই সেয়া যিহেতু নিশ্চিত নহয় গতিকে ৰাইজ নিশ্চিতভাৱে তাত আতংকিত যথেষ্ট হৈ থাকিব পৰৱৰ্তী সময়লৈ এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো নৱ আৰু লগতে কওঁ যে ইতিমধ্যে প্ৰশাসনে তাত সকলো লোককে ঘৰৰ ভিতৰত থাকিবলৈ ঘোষণা কৰিছে আপোনালোকক জনাইছো যে আমাৰ টেংগুলেছ পাৰ্টীয়ে যিহেতু কাম কৰি আছে সেয়েহে আপোনালোকৰ ঠাইখিনি খালী কৰি দিবলৈ অনুৰোধ জনালোঁ এটি বিশেষ অনুৰোধ আপোনালোকক জনাইছো যে আমাৰ টেংগুলেছ পাৰ্টীয়ে যিহেতু কাম কৰি আছে সেয়েহে আপোনালোকক ঠাইখিনি খালী কৰি দিবলৈ অনুৰোধ জনালোঁ পুনৰ বৃদ্ধি